আজি ভূপেন হাজৰিকাদেৱৰ মৃত্যুবাৰ্ষিকী উপলক্ষে তেখেতৰ এটি কবিতা মই আবৃত্তি কৰিবলৈ ওলাইছো। কবিতাটোৰ নাম হল টোপনি। মা তুমি গাইছিলা গান আমাৰে মইনা শুবয়ে, মা তুমি গাইছিলা গান আমাৰে মইনা শুবয়ে। সেই গান হল শেষ তাহানিয়ে তাহানিয়ে টোপনি গলগৈ কেনি। ময়ো গালো গান মা পিছে টোপনি অনাৰ নহয়। পৃথিৱীৰ প্ৰান্তৰে প্ৰান্তৰে অসংখ্যজনৰ হিয়া চুই চুই, চন্দ্ৰ সূৰ্যৰ অহা যোৱাৰ গতি, নক্ষত্ৰৰে গিজ গিজ হাতীপতি। উফৰি পৰা যৌৱনৰ প্ৰীতিৰ উন্মুক্ত প্ৰতিধ্বনিক আজুৰি আজুৰি টোপনি অনা গীত কেইটিও ৰচিব নোৱাৰিলো মা। মা তুমি গাইছিলা গান, মা তুমি গাইছিলা গান আমাৰে মইনা শুবয়ে। সেই গান হল শেষ তাহানি তাহানিয়ে মা টোপনি গলগৈ কেনি। মোৰ টোপনি